গেম খেলাৰ পৰা আৰম্ভ কৰি কলিং, মেছেজিং, ইণ্টাৰনেট সাৰ্ফিঙৰ লগতে আৰু এনেকুৱা বহুতো কাম আছে যিবোৰ আমি আমাৰ হাতত থকা মোবাইল ফোনটোৰ জৰিয়তে কৰিব পাৰোঁ। বৰ্তমান সময়ত মোবাইলৰ টেকন'লজি ইমানেই উন্নত হৈছে যে আমি আমাৰ প্ৰয়োজনীয় কামসমূহ মুহূৰ্তৰ ভিতৰতে কৰি পেলাব পাৰোঁ। টেকন'লজি যিমানেই উন্নত হৈছে সিমানেই কিন্তু ইয়াৰ ব্যৱহাৰো দিনক দিনে বাঢ়ি গৈছে। বজাৰত এতিয়া বহুতো ভাল ভাল কোম্পানী আহিছে যিসকলে আমাক কম মূল্যতে উন্নত টেকন'লজিৰ মোবাইল ফোনসমূহ যোগান ধৰি আহিছে। আপুনি কোন কোম্পানীৰ মোবাইল ফোন ব্যৱহাৰ কৰে আৰু কি কামৰ বাবে বেছিকৈ ব্যৱহাৰ কৰে কমেণ্ট কৰি জনাব। দৈনন্দিন জীৱনত আমি মোবাইল ফোনটোৰ লগত এনেকুৱা কিছুমান কাম কৰোঁ যিবিলাক কামে আমাক বিপদত পেলাব পাৰে। আপুনি যাতে সুৰক্ষিত হৈ থাকে তাৰ বাবে আপোনালোকক আজি কেইটামান টিপছ দিম। যিকেইটা টিপছ ফ'ল' কৰিলে আপুনি কেতিয়াও মোবাইলৰ বাবে কোনো ধৰণৰ বিপদৰ সন্মুখীন নহ'ব। চাৰ্জত লাগি থকাৰ সময়ত মোবাইল ফোনটো বেছিকৈ ব্যৱহাৰ নকৰিব। চাৰ্জত দি যদি মোবাইল ফোন ব্যৱহাৰ কৰে তেন্তে আপোনাৰ মোবাইল ফোনৰ বেটাৰী লাইফ কমি যোৱাৰ লগতে মোবাইলটো অত্যাধিক গৰম হৈ বিস্ফোৰণৰ দৰে ঘটনা ঘটি যাব পাৰে। গতিকে মোবাইল ফোনটো যেতিয়া চাৰ্জত দিব তেতিয়া ফুলি চাৰ্জ নোহোৱালৈকে আপুনি পৰাপক্ষত মোবাইল ফোনটো ব্যৱহাৰ নকৰিব। চাৰ্জ কৰাৰ বাবে সকলো সময়তে অৰিজিনেল চাৰ্জাৰহে ব্যৱহাৰ কৰিব। অৰ্থাৎ মোবাইলৰ লগত যিটো চাৰ্জাৰ আহে সেই চাৰ্জাৰ দিহে চাৰ্জ কৰিব। তেতিয়াহ'লে আপোনাৰ মোবাইলৰ বেটাৰীটো বহুত দিনলৈকে ভালে থাকিব। শোৱাৰ সময়ত মোবাইল ফোনটো কেতিয়াও গাৰুৰ তলত নাৰাখিব। কাৰণ গাৰুৰ তলত যদি মোবাইল ৰাখি শুৱে তেন্তে মোবাইলৰ পৰা ওলোৱা ৰেডিঅ' ফ্ৰিকুৱেঞ্চিৰ ফলত ব্ৰেইন কেঞ্চাৰৰ দৰে ভয়ানক ৰোগ হ'ব পাৰে। গতিকে আপুনি এতিয়াৰ পৰাই গাৰুৰ তলত মোবাইল ৰখা অভ্যাসটো এৰি দিয়ক। মোবাইল ফোনটো যেতিয়া চাৰ্জত দিয়ে তেতিয়া মোবাইল ফোনটোৰ ওপৰত প্ৰেছাৰ পৰাকৈ একো বস্তু নাৰাখিব। চাৰ্জত দিলে সাধাৰণতে আমাৰ মোবাইল ফোনটো গৰম হোৱা দেখা যায় আৰু যদি আপুনি তাৰ ওপৰত প্ৰেছাৰ দি কিবা বস্তু ৰাখে তেন্তে মোবাইল ফোনটো অত্যাধিক গৰম হৈ যাব পাৰে। ফলত আপোনাৰ মোবাইল ফোনটো বেয়া হৈ যাব পাৰে। গতিকে চাৰ্জ দিয়াৰ সময়ত সকলো সময়তে মোবাইলটো খোলা ঠাইত ৰাখিব। কোম্পানীৰ পৰা যিটো বেটাৰী আহে সেইটো বেটাৰীহে ব্যৱহাৰ কৰিব। আৰু যদি সেই বেটাৰীটো কেতিয়াবা বেয়া হৈ যায় তেতিয়াহ'লে একে কোম্পানীৰ বেটাৰী কিনিহে পুনৰ ব্যৱহাৰ কৰিব। এনে কৰিলে আপোনাৰ মোবাইল ফোনটো বহুত দিনলৈকে ভালে থাকিব। এইকেইটা টিপছ যদি ফ'ল' কৰে তেন্তে আপোনাৰ মোবাইলৰ লাইফৰ লগতে আপোনাৰ লাইফো সুৰক্ষিত হৈ থাকিব। ইনফৰমেশ্যনখিনি জানি কেনেকুৱা পালে তলত কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিব আৰু চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।